নমস্কাৰ ছাৰ বাইদেউসকল আন্তৰিক স্বাগতম জনাইছোঁ দেশৰ হাজাৰ হাজাৰ পেঞ্চনাৰৰ লগতে ফেমিলি পেঞ্চনাৰসকলৰ কাৰণে খুবেই এটা মহত্বপূৰ্ণ ভিডিঅ' আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব তাৰ আগতে এটা অনুৰোধ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বিলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব যাতে আমি ভিডিঅ' প্ৰস্তুত কৰিবলৈ দুগুণ উৎসাহ পাওঁ স্বাৱেদসকল পি পি অ' মানে পেঞ্চন পে'মেণ্ট অৰ্ডাৰ আৰু ইয়াৰ সহায়েৰে আপোনাৰ নিজৰ পেঞ্চন বা ফেমিলি পেঞ্চন পোৱাৰ বাবে এইটো এটা গুৰুত্বপূৰ্ণ দস্তাবেজ যদি পেঞ্চনাৰৰ পি পি অ'ত পত্নীৰ নাম আৰু জন্মৰ তাৰিখ শুদ্ধকৈ লিখা থাকে তেনেহ'লে ইয়াক সংযুক্তভাৱে অধিসূচিত পি পি অ' বা জইণ্ট পি পি অ' বুলি জনা যায় যদি জইণ্ট পি পি অ' থাকে তেনেহ'লে পেঞ্চনাৰজনৰ মৃত্যুৰ পিছত তেওঁৰ বিধৱা পত্নীৰ নামত বেলেগকৈ নতুন পি পি অ' বনাব নালাগে আগৰ পি পি অ'টোৱেই কাৰ্যকৰী হৈ থাকে ছাৰ বাইদেউসকল ফেমিলি পেঞ্চন পোৱাৰ ক্ষেত্ৰত বিধৱাজনৰ নিজৰ নামত জইণ্ট পি পি অ' বা পি পি অ' থকা আৱশ্যক পেঞ্চনাৰজনৰ জীৱিত অৱস্থাত পত্নীৰ নামত বেলেগকৈ পি পি অ' প্ৰদান কৰা নহয় কিন্তু পেঞ্চনাৰজনৰ মৃত্যুৰ পিছত বিধৱা পত্নীগৰাকীক ফেমিলি পেঞ্চন পোৱাৰ বাবে নিজৰ নামত এটা বেলেগ পি পি অ'ৰ কাৰণে ৰেকৰ্ড অফিচত আবেদন কৰিব লাগে যদি পেঞ্চনাৰে জইণ্ট পি পি অ'ৰ বাবে আবেদন কৰে তেনেহ'লে জইণ্ট পি পি অ'ৰ কাৰণে ছয় মাহ বা এক বছৰ সময় লাগে আৰু এই সময়ছোৱাত পেঞ্চনাৰজনে পেঞ্চন পাই থাকিব যদি পেঞ্চনাৰজনৰ মৃত্যুৰ পিছত জইণ্ট পি পি অ' নাথাকে তেনেহ'লে পেঞ্চন বন্ধ হৈ যাব এই ক্ষেত্ৰত বিধৱা পত্নীজনে নিজৰ পি পি অ'ৰ বাবে আবেদন কৰিব যাতে ফেমিলি পেঞ্চন পাই থাকে ফেমিলি পেঞ্চন বন্ধ নহয় আৰু এই পি পি অ'ৰ বাবে দুই বছৰতকৈ অধিক সময় লাগিব আৰু এই সময়ছোৱাত কোনো ধৰণৰ পেঞ্চন লাভ নকৰিব যাৰ ফলত বিধৱাজনে গভীৰ বিত্তীয় সমস্যাত ভুগিব লাগিব যদি পেঞ্চনাৰজনৰ জইন পি পি অ' থাকে তেনেহ'লে পেঞ্চনাৰজনৰ মৃত্যুৰ পিছত বেংকে সেই জইন পি পি অ'ত ফেমিলি পেঞ্চন প্ৰদান কৰিব তাৰপিছত পৰৱৰ্তী সময়ত বেংকে বিধাজনৰ নামত একক পেঞ্চনলৈ সেয়া পৰিৱৰ্তন কৰিব যদি সংযুক্তভাৱে জইন পি পি অ' নাথাকে তেনেস্থলত সেই বেংকত ছিংগল পাছবুক নাইবা একাউণ্ট খুলিব লাগিব চাৰ্ভেদসকল আপোনাৰ মৃত্যুৰ পিছত আপোনাৰ পত্নীৰ নামত ফেমিলি পেঞ্চন পোৱাৰ বাবে আপোনাৰ জীৱিত অৱস্থাত তিনিটা অতি দৰকাৰী কাম কৰিব লাগিব তাৰ আগতে এটা অনুৰোধ ভিডিঅ'টো লাইক কৰিব লগতে ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বিলটো টাচ কৰি অল কৰিব যাতে আমি পৰৱৰ্তী ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিবলৈ দুগুণ উৎসাহ পাওঁ ছাৰ বাইদেউসকল আপোনাৰ জীৱিত কালত কৰিবলগীয়া তিনিটা অতি গুৰুত্বপূৰ্ণ কামবোৰ হ'ল আপোনাৰ নামত এটা জইণ্ট পি পি অ' থাকিব লাগিব আৰু সেই পি পি অ'ত পত্নীৰ নাম আৰু জন্মৰ তাৰিখ শুদ্ধকৈ লিখা থাকিব লাগিব দ্বিতীয়তে পি পি অ'ত পেঞ্চন বেংক খাটা পত্নীৰ আধাৰ কাৰ্ড আৰু পত্নীৰ পান কাৰ্ডত আপোনাৰ পত্নীৰ নাম আৰু জন্মৰ তাৰিখ শুদ্ধকৈ লিখা হ'ব লাগিব বেছিভাগ ক্ষেত্ৰত পত্নীৰ নামৰ আখৰ বা বানান ভুলকৈ থাকে নাইবা জন্মৰ তাৰিখ আনুমানিক বয়স হিচাপেহে দিয়া থাকে তাৰমানে সেই জন্মৰ তাৰিখত নিৰ্দিষ্ট দিন মাহ নাইবা চন নাথাকে কিবা এটা ধৰক নিৰ্দিষ্ট এটা বয়সেই দিয়া থাকে সেইবাবে তিনি নম্বৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল ছাৰ্ভিচ ৰেকৰ্ডত এনেকুৱা ভুল ভ্ৰান্তিবোৰ ঠিক কৰিবলৈ পাৰ্টটো অৰ্ডাৰ কৰি আবেদন কৰিব এই ক্ষেত্ৰত এক দুই বছৰ বা তাতোকৈ বেছি সময় লাগিব পাৰে সেইবাবে এই কামটো আপোনালোকে পেণ্ডিং নাৰাখিব আনহাতে সকলো পেঞ্চনাৰক অনুৰোধ কৰোঁ যে আজিয়ে পি পি অ' আৰু বেলেগ দৰকাৰী কাগজবোৰ পৰীক্ষা কৰক যদি কিবা ভুল থাকে তেনেহ'লে সেয়া ঠিক কৰি লওক জইণ্ট পি পি অ' নাথাকিলে আবেদন কৰক আধাৰ কাৰ্ড পান কাৰ্ডত বিসংগতি থাকিলে নিৰ্দিষ্ট অফিচত গৈ সেয়া ঠিক কৰক নিজৰ কিবা ভুল থাকিলে জিলা সৈনিক বৰ্ডৰ মাধ্যমত সেয়া সংশোধন কৰক যাতে আপোনাৰ অবিহনে বা আপোনাৰ মৃত্যুৰ পিছত আপোনাৰ ঘৰৰ মানুহে যাতে নিশ্চিত মনে ফেমিলি পেঞ্চন পাই থাকে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন যাতে নহয় সেয়া ঠিক কৰি আপুনি নিজেও নিশ্চিন্ত হওক বহুত পেঞ্চনাৰে বা তেওঁলোকৰ ঘৰৰ মানুহে এইবোৰ কথা নাইবা এই নিয়মবোৰৰ বিষয়ে নাজানে সেইবাবে এই ভিডিঅ'টো যিমান পাৰে আপোনাৰ পেঞ্চনাৰসকললৈ শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বিলটো অল কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চব বাবে ধন্যবাদ